অৰুণদকল অসম পুলিচৰ বাবে যিসকলে নেকি অসম পুলিচত এপ্লাই কৰিব বিচাৰে তেওঁলোকৰ বাবে সুখবৰ যে নতুনকৈ অসম পুলিচৰ ফালৰ পৰা বহুকেইটা পোষ্ট ওলাইছে চাব ইন্সপেক্টৰ ইউ বি অৰ্থাৎ আনআৰ্ম বেঞ্চৰ বাবে। চ' আপোনালোকক কৈ দিছোঁ যে 2018 এপ্ৰিলৰ ঠিক 12 তাৰিখত এই এডভাৰ্টাইজমেণ্টটো ওলাইছিল অৰ্থাৎ আনআৰ্ম ব্ৰাঞ্চৰ বাবে চাব ইন্সপেক্টৰ। তো তাৰ ৰিক্ৰুইটমেণ্টটোৰ কিছুমান অনলাইন এপ্লিকেশ্যন যিখন ডেট ছাবমিশ্যনৰ অনলাইন প্ৰক্ৰিয়াৰ যিটো ডেট সেইটো কিছুমান কিবা প্ৰব্লেমৰ বাবে বা কিবা অসুবিধাৰ বাবে সেইটো বস্তুটো কি কৰিছিল যে পাছ হৈ আছিল অৰ্থাৎ আজি 2019 ছয় নৱেম্বৰ দিনা, আজি বাৰু 7 তাৰিখ হ'ল কিন্তু 6 নৱেম্বৰ দিনা তেওঁলোকে পাব্লিছ কৰিছে সেই 2018 দিয়া ৰিকুৱাৰমেণ্টটোৰ বিষয়ে। তো ছেম ৰিকুৱাৰমেণ্ট হয়, আগতে যিমানকেইটা পোষ্ট আছিল এইবাৰো ছেম ৰিকুৱাৰমেণ্ট। তো কিছুমান চেঞ্জেছ কৰিছে বা কিছুমান হয়তো মেক্সিমাম ল'ৰা ছোৱালীৰ হয়তো মনত নাথাকিব পাৰে যে কেনেকুৱা ধৰণৰ কি কোৱালিফিকেশ্যন লগা আছিল। তো আজি এই ভিডিঅ'টো সবিশেষ আৰম্ভ কৰিম কেনেকুৱা কোৱালিফিকেশ্যন লাগিব বা ল'ৰা পাৰিবনে ছোৱালীয়ে পাৰিব বা কিমানকেইটা পোষ্ট আছে সকলোবিলাক এই ভিডিঅ'টোত আৰম্ভ কৰিম। তো ফাৰ্ষ্ট অফ অল মই কৈ দিছোঁ যে এই যিটো পোষ্ট এই পোষ্টটো হৈছে আনআৰ্ম অৰ্থাৎ ইন্সপেক্টৰ বাবে চাব ইন্সপেক্টৰ বাবে য'ত আনআৰ্ম বেঞ্চৰ বাবে হয়। তো এইটো 12 এপ্ৰিল 2018 ৰিলিজ কৰিছিল বাট কিছুমান প্ৰব্লেমৰ বাবে আজি 6/11/2019 এই পাব্লিছটো কৰিছে অনলাইন এপ্লিকেশ্যনৰ বাবে। তো ইয়াত কোৱা হৈছে যে আপোনালোকে অনলাইন যোগে আবেদন কৰিব পাৰিব। ফাৰ্ষ্ট অফ অল পোনপ্ৰথমে মই কৈ দিছোঁ পোষ্ট কথাখিনি, টোটেল পোষ্ট কিমান আছে। তো টোটেল পোষ্টৰ যদি কথা পাতোঁ ইয়াত 597টা পোষ্ট আছে আৰু ইয়াত এটা সুখবৰ যে মেল আৰু ফিমেল দুয়োটা কেটেগৰিয়ে এপ্লাই কৰিব পাৰিব অৰ্থাৎ যিখিনি নেকি মহিলা আছে কোনো ধৰণৰ বেয়া লাগিব লগা কথা নহয় তেওঁলোকেও এপ্লাই কৰিব পাৰিব এই চাব ইন্সপেক্টৰ পোষ্টত। তো ফাৰ্ষ্ট অফ অল আনৰিজাৰ্ভ কেটেগৰী অৰ্থাৎ যিখিনি নেকি জেনেৰেল কেটেগৰী আছে মেলৰ ক্ষেত্ৰত 291টা পোষ্ট আছে তেওঁলোকৰ বাবে আৰু ফিমেলৰ বাবে 125টা পোষ্ট আছে আৰু গড় মিলি আনৰিজাৰ্ভৰ বাবে 416টা পোষ্ট আছে। যিখিনি নেকি OBC আৰু MOBC আছে তেওঁলোকৰ মেলৰ বাবে আছে 95 আৰু ফিমেলৰ বাবে 41 আৰু টোটেল হ'ব 136 অৰ্থাৎ মেল আৰু ফিমেল মিলাই OBC MOBCৰ বাবে আছে 136টা পোষ্ট। SC বাবে আছে 10টা মেলৰ বাবে আৰু ফিমেলৰ বাবে আছে 4টা আৰু টোটেল ল'ৰা আৰু ছোৱালী মিলি 14টা পোষ্ট আছে। যিখিনি নেকি ST অৰ্থাৎ হিলছ এৰিয়াৰ পৰা বিলং কৰে তাৰ বাবে আছে 3টা মেলৰ বাবে আৰু ফিমেলত অনলি 1টা পোষ্ট আছে, গড় মিলাই 4টা পোষ্ট আছে টোটেল। আৰু ST যিখিনি প্লেন্স এৰিয়াৰ পৰা বিলং কৰে তাতে টোটেল পোষ্ট মেলৰ বাবে আছে 19টা, ফিমেলৰ বাবে 8টা আৰু টোটেল হৈছে 27টা পোষ্ট। তো গোটেইখিনি গড় মিলাই 597টা পোষ্ট আছে ল'ৰা আৰু ছোৱালী মিলাই পেলাই। তো দ্বিতীয় কথা পাতিম আমি বয়সৰ কথা। তো বয়সত ইয়াত জেনেৰেল OBC MOBC আৰু SC ST বাবে বিভিন্ন ধৰণৰ বয়সৰ সীমা দিয়া আছে। ফাৰ্ষ্ট অফ অল আমি জেনেৰেলৰ বাবে কথা পাতিম। জেনেৰেলত 1/7/1995 পৰা আৰম্ভ কৰি আপ টু 1/7/1999 যদি আপোনালোকৰ জন্ম হৈছিল তেতিয়াহ'লে এপ্লাই কৰিব পাৰিব যিখিনি নেকি জেনেৰেল কেটেগৰী আছে। লগতে OBC MOBCৰ যদি কথা পাতোঁ ইয়াত দিয়া আছে 1/7/1992 অৰ্থাৎ 1992 পৰা আৰম্ভ কৰি 1999লৈকে যাৰ নেকি জন্ম হৈছিল এই মাজভাগত তেওঁলোকে এপ্লাই কৰিব পাৰিব যিখিনি নেকি MOBC বা OBC কেণ্ডিডেট। তাৰপিছত হ'ল SC আৰু ST কেণ্ডিডেটৰ কথা যদি কথা পাতোঁ ইয়াত 1/7/1990 অৰ্থাৎ 1990 চনৰ পৰা আৰম্ভ কৰি 1999 চনলৈকে যাৰ নেকি জন্ম ডেট আছে তেওঁলোকে SC ST কেণ্ডিডেটে এপ্লাই কৰিব পাৰিব। তো এইখিনি আছিল এজৰ কথা। তো আমি কোৱালিফিকেশ্যনৰ কথা পাতিম আৰু লগতে কথা পাতিম যে কেতিয়াৰ পৰা অনলাইন ফৰ্ম ছাবমিশ্যন আৰম্ভ হ'ব। তো ইয়াত এটা ইম্পৰ্টেণ্ট ক'লা আখৰেৰে লিখা আছে য'ত কোৱা হৈছে যে যিখিনি নেকি কেণ্ডিডেটে গ্ৰেজুৱেশ্যন কৰিছে যিকোনো ষ্ট্ৰীমৰ পৰা আৰ্টছ কমাৰ্চ বা যিকোনো ছায়েন্সৰ পৰা হওক যিকোনো ষ্ট্ৰীমৰ পৰা যদি এখন ৰিকগনাইজ ইউনিভাৰ্চিটি বা ইনষ্টিটিউটৰ পৰা তেওঁলোকে যদি গ্ৰেজুৱেশ্যন কমপ্লিট কৰিছে তেওঁলোকে এই যিটো ৰিকুৱাৰমেণ্ট ওলাইছে তাৰ বাবে এপ্লিকেবল হ'ব। লগতে কোৱা হৈছে যিটো আবেদন প্ৰক্ৰিয়াৰ যিটো আৰম্ভণি ডেট সেইটো হৈছে 11 নৱেম্বৰ আৰু যিটো আবেদন প্ৰক্ৰিয়াৰ লাষ্ট ডেট যিটো কোৱা হয় যিটো অন্তিম তাৰিখ হিচাপে কোৱা হয় সেইটো হৈছে 30 নৱেম্বৰ অৰ্থাৎ 11 নৱেম্বৰৰ পৰা আৰম্ভ কৰি 30 নৱেম্বৰলৈকে আপোনালোকৰ লগত এই অনলাইন ফৰ্ম ফিলআপটো চাবি থাকিব আৰু আপোনালোকে এপ্লাই কৰিব পাৰিব www.slpr.assam.in ৱেবছাইটৰ জৰিয়তে। তো কেনেকৈ এপ্লাই কৰিব তাৰ বাবে মই 11 তাৰিখে দেখাই দিম কাৰণ 11 তাৰিখৰ পৰা অনলাইন ফৰ্ম ছাবমিশ্যন আৰম্ভ হ'ব। তো এইখিনি আছিল ইম্পৰ্টেণ্ট কথা। ইয়াত দৰমহাৰ বিষয়ে যদি মই কথা পাতোঁ প্ৰিভিয়াছ যিখন 2018ৰ যিখন ৰিকুৱাৰমেণ্ট লিষ্ট আছিল অৰ্থাৎ যিখন নেকি নোটিছ আছিল ৰিকুৱাৰমেণ্ট তাৰ বিষয়ে মই দেখাই দিছোঁ কেনেকুৱা তাতে কিমান দৰমহাৰ কথা উল্লেখ আছিল মই দেখাই দিছোঁ। ইয়াত দৰমহাৰ যদি কথা পাতোঁ ইয়াত দৰমহা যথেষ্ট ভাল দিয়া আছিল। 14,000ৰ পৰা আপোনালোকক চেলাৰী আৰম্ভ কৰিব আপ টু 49,000লৈকে
আৰু লগতে গ্ৰেড পে থাকিব 87,870 rupees, অৰ্থাৎ 87,000 ইমানমান থাকিব আপোনালোকৰ গ্ৰেড পে বুলি কোৱা হয়। তাৰপিছত ইয়াত মেল ফিমেল সকলোৱে এপ্লাই কৰিব পাৰে, সেইটো গম পাইছে বাৰু। তাৰপিছত আগতে পোষ্ট অলপ বেলেগ আছিল, এতিয়া পোষ্ট অলপ সলাইছে। এইখন হৈছে প্ৰিভিয়াছ ইয়াৰৰ যিখন নেকি 2018 April মাহত ৰিলিজ হোৱা যিখন অফিচিয়েল নটিফিকেশ্যন, সেইখন হৈছে। ইয়াত ডকুমেণ্টছো দিয়া আছে কি কি ডকুমেণ্টছৰ সহায়ত আপোনালোকে এপ্লাই কৰিব পাৰিব। লগতে কোৱা হৈছে যে ইয়াত কিছুমান ফিজিকেল ষ্টেণ্ডাৰ্ড টেষ্টৰে হওক বা এডুকেশ্যন কোৱালিফিকেশ্যনৰ হওক সকলোবিলাক কথা ইয়াত কোৱা হৈছে। বাকী ছেম একেই ছেম হয় নতুনকৈ ওলোৱাখনৰ লগত। তো এইখিনি আছিল ইম্পৰ্টেণ্ট কথা। ভিডিঅ'টো লাইক কৰিব। অনলাইন ফৰ্ম ফিল আপ যেতিয়া আৰম্ভ হ'ব 11 তাৰিখৰ পৰা, তেতিয়াই আপোনালোকৰ ভিডিঅ'টো পাই যাব কেনেকৈ এপ্লাই কৰিব লাগে। ধন্যবাদ।